হেল্ল' বন্ধুসকল নমস্কাৰ মই আপোনালোকৰ আগত নতুনকৈ ভিডিঅ' এটা লৈ সাজু হৈছোঁ ভিডিঅ'সমূহ চাব আৰু লাইক কমেণ্ট কৰি দিব যাতে ভিডিঅ'টো মোৰ আপোনালোকে কাটি কাটি নাচায় সম্পূৰ্ণকৈ চাব ভিডিঅ'টো লগতে মোৰ ভিডিঅ'সমূহ আপোনালোকে লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যাতে কমেণ্টত লিখিও দিব যে আপোনালোকে ক'ৰ ক'ৰ পৰা চাইছে আৰু কোন ঠাইৰ পৰা চাইছে মই তেতিয়াহে গম পাম যে আপোনালোকে সকলোৱে মোৰ ভিডিঅ'সমূহ কোন জেগাৰ পৰা চাই আছে আৰু কোনে কোনে পাইছে আপোনালোকৰ মৰম আশীৰ্বাদতে মই মোৰ চেনেলটো চলাই গৈ আছোঁ আৰু আপোনালোকে মোক মৰম আশীৰ্বাদ দি যাব আৰু মোৰ ভিডিঅ'সমূহ চাই যাব মই ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ ভিডিঅ'টো কি আছে আপোনালোকে চালে নিশ্চয় আপোনালোকে গম পাব আমি গধূলি সময়ত আমি তিনিওজনে ফুৰিবলৈ গৈছিলোঁ ওলাই গৈছিলোঁ আৰু এতিয়া বৰ্তমান আহি সোমাইছোঁ অকণমান দেৰি হৈছে সেয়ে আপোনালোকে ভিডিঅ'টোত চালে গম পাব আমি ঘৰৰ পৰা ওলাই যোৱাৰ পাছত মানে আমি ক'ত ক'ত ফুৰিলোঁ কি কৰিলোঁ কি নাই আপোনালোকে ভিডিঅ'টো চালে গম পাব আৰু ভিডিঅ'টোত কি আছে আপোনালোকে নিশ্চয় জানিব ভিডিঅ'টো বৰ ধুনীয়া লাগিব চাই আপোনালোকে কথা এষাৰ গম পাব যিহেতু জীৱনত মানুহে কেতিয়া হতাশ হ'ব নালাগে মানুহৰ ধৈৰ্য ধৰিলে নিশ্চয় ধৈৰ্যৰ ফল পোৱা যায় আৰু সেয়েহে এই ভিডিঅ'টোৰ আকাৰত মই আপোনালোকক দেখাব বিচাৰিছোঁ আৰু ভিডিঅ'টো চালেই আপোনালোকে গম পাব আমি ক'ৰ পৰা আহিলোঁ কি কৰি আহিলোঁ আৰু আপোনালোকে ভিডিঅ'টো চোৱাৰ পাছতে গম পাব যে কি কাৰণত মই ভিডিঅ'টো আপোনালোকৰ আগত দিব লগা হ'ল আৰু আপোনালোকৰ আগত দিছোঁ আহক গৈ থাকোঁ ভিডিঅ'টো চাওঁ আৰু আপোনালোকে কাটি কাটি নাচাব ভিডিঅ'টো সম্পূৰ্ণকৈ চালেহে আপোনালোকে গম পাব ভিডিঅ'টোত বলক আমি চাই ল'মনে তহঁতকো দিলে হা তামোল কাম চিনি নাপালে দিলে অলপ

কি হয় নেকি অ জীয়েক আনিলে যে আৰু কৈ দিম নহয় พี่แก่สันนิษฐานเลยว่าสิฝันเลยวะเฮ้ยวันนี้อ่ะก๊อฟพอประมาณเนี่ยพอประมาณถ่านเลยนะถ่านเลยเยี่ยมป้าไม่นานหรือยังเลยดูเหมือนจะเอ่อเยี่ยมผัดเลยจะมองดูผัดเลยหัวเร็วเลยนะ পইচা কাণত হেল্ল' বন্ধুসকল আপোনালোকে ইয়াক শুনিলে মই কেঁচুৱা মাকৰ লগত কথা পাতিলোঁ আৰু আপোনালোকে নিজ মুখে শুনিলে ইহঁতৰ বিয়া হোৱা ষোল্ল বছৰ হৈ গৈছিলে আৰু ইহঁতৰ ল'ৰা ছোৱালী নাছিলে যিহেতু আৰু ইহঁতি বহুত মনত দুখ কৰি আছিলে প্ৰত্যেকটো ক্ষেত্ৰতে মানে মনত পেলাই ল'ৰা ছোৱালী এটা নাই ভগৱানে দিয়া নাই বুলি ভাবিছিলে সেয়ে এতিয়া আপোনালোকে গম পালে আমি ক'ত গৈছিলোঁ আৰু কি কাৰণে গৈছিলোঁ আৰু ইহঁতে হৈছে এয়া গম পায়েই আমাৰ টিংখাঙৰ ৰাজু খাৰীয়া আৰু মানুহগৰাকীৰ নাম হ'ল মানুহগৰাকীৰ নাম পুষ্পাঞ্জলি খাড়িয়া যিহেতু আপোনালোকে গম পায় ইহঁতৰ নতুনকৈ এটি কেঁচুৱা হৈছে কন্যা সন্তান আৰু ইহঁতি সেই কন্যা সন্তানটো পোৱাৰ পাছতে বহুত আনন্দিত আৰু ইহঁতি গোটেই ৰাইজক মাতি এতিয়া বৰ্তমান তাৰ এই জন্ম হোৱাৰ দিন উপলক্ষে ৰাইজক গম পায় সুধি বুলি কয় যিহেতু সুধি পাতিছে আৰু এয়া দেখিছে কেঁচুৱাৰ দেউতাক এইফালেদি গ'ল আৰু আপোনালোকে এতিয়া দেখি কেঁচুৱা দি মই আপোনালোকক ফটো দেখাম আৰু ইহঁতৰ ছোৱালী এজনী হৈছে আৰু ছোৱালীজনী পোৱাৰ কাৰণে ইহঁতৰ মনত বহুত আনন্দ সেয়ে মই মানে ভাবোঁ যে প্ৰত্যেকেই ভগৱানৰ ওপৰত বিশ্বাস কৰিব লাগে আৰু ভগৱানৰ ওপৰত বিশ্বাস কৰিলেহে নিশ্চয় এদিন হ'লেও এদিন সফল হ'ব আৰু এয়া বেবী দেখিছে আপোনালোকে এই বেবীটো এওঁলোকৰ জীৱনৰ মানে সুখৰ ৰেঙনি বুলি ক'ব লাগিব আৰু ইহঁতি বহুত ধৈৰ্য ধৰি আৰু বহুত কষ্টৰে যেন দিন বুলি পাৰ কৰা লেখীয়া তেওঁলোকে প্ৰত্যেকটো সময়তে দুখ কৰি আছিলে এয়া চাওক ইমান ধুনীয়া তেওঁলোকৰ এতিয়া জীৱনলৈ সুখ আহিলে আৰু তেওঁলোকে এই সন্তানটিক লৈ নিজৰ সপোনবিলাক পূৰণ কৰিব বুলি ভাবোঁ এয়া চাওক বেবীটি বৰ ধুনীয়া লাগিছে আৰু এয়া চিন্তা কৰি আছে চাওক ইমান ধুনীয়াকৈ এয়া চাওক এই বেবীটোত দেখিছে এই কেঁচুৱা ছোৱালী এজনী ইহঁতৰ জীৱনলৈ নতুনে এটা সপোনৰ ৰেঙনি আহিছে আৰু ইহঁতে ভৱিষ্যতে যাতে ভালে কুশলে থাকক তিনিওজনে মাক বাপেকৰ সৈতে কেঁচুৱাতে ইয়াকে কৈ মই হয় মানে আশীৰ্বাদ এটা দিছোঁ আৰু মোৰ ফালৰ পৰা আশীৰ্বাদনো কিনো আৰু আমিনো কি আশীৰ্বাদ দিম আৰু ৰাইজেতো দিছে আৰু সকলোৱে ভালে থাকক বুলিয়ে ভাবোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ প্ৰাৰ্থনা কৰিব পাৰোঁ আমি আমি আশীৰ্বাদ দিয়াৰ যোগ্য নহ'ম বুলিয়ে ভাবোঁ যিহেতু আমি ভগৱানৰ ওপৰত ভৰষা কৰি আৰু বিশ্বাস কৰি প্ৰাৰ্থনা কৰিছোঁ যাতে ইহঁতে সকলোৱে সুফলে থাকক আৰু এয়া চক আমি

কোনটো হয় ধৰিব পৰা নাই যে বস্তু অলপ ও ও ও মালিক আৰু এয়া আমাৰ দি আৰু সেইফালে বিয়নী বহি আছে সেয়েহে এয়া ইমান ধুনীয়া লাগিছে দুইফালে দুজনী ৰাখি লৈছে অ এইফালেও এজনী আছে হেনো বোলে এনেকৈ কৈ পায় ন ফটো পায় নাই এনেকৈ কৈ মানে দুটা দেখা সেইটো আঙুলটো এক নহয় এখন হাতত এনেকৈ দেখা এখন হাতত এনেকৈ দেখা মানে বুজা এতিয়া আৰু ভাল লাগিছিলে অকণমান আপুনি লেট হৈ দিয়ে এই মানে ট্ৰেইনিংটো দিয়াইছোঁ আৰু অ সতাও হয় দাদা ভিতৰলৈকে ঢুকি গ'লে ন আপোনালোকে গম পালে এয়া ৰাজু খাৰীয়া আৰু পুষ্পাঞ্জলি খাৰিয়া ঘৰ আৰু সিহঁতৰ সুধি পাতিছে বুলি আপোনালোকৰ সকলোকে মাতিছেনে নাই মতে নাজানো মই কিন্তু আহি এ চাওক ইয়াতে অকণমান দেৰি ফূৰ্তি কৰিলোঁ আৰু ইয়াৰ পাছতে আমি খানা চানা খাই ঘৰলৈ যাম আৰু সকলো মাজতে মানে দেখিছে এই মই আৰু মোৰ মালিক আৰু আমাৰ ল'ৰাটো আছে আৰু ক'বলৈ গ'লে এই বিয়নীজনী আছে বিয়নীজনী সকলো কাৰণে মানে প্ৰিয় আৰু যিহেতু দেখিছে সকলো লগতে ধেমালি চুপতি আৰু চবৰ লগতে মিলি যায় পটককৈ আৰু সকলোৰে লগতে আচাৰ ব্যৱহাৰখিনি ভাল সেয়েহে আহি ধেমালি চি কৰিব পৰাকৈ মানুহ ইয়াতে সকলোৱে গীত খালোঁ আৰু আশীৰ্বাদ এটাত দিলোঁ চাব ইয়াতে ভাল হয় আৰু ভাল মানুহ আৰু নিজৰ মাক দেউতাকক যাতে অকণমান সহায় সহযোগ কৰিব পৰা মানুহ আমি বৰ বেছিকৈ আমি দুখীয়া মানুহ আৰু আমি আৰু হিচাপটোৱে লাগে এই ধৰণৰ টকা পইচাও সময় নালাগে মানুহে নিজে মোটামুটি চলিব খাব পৰা হ'লে নিজৰ ঘৰখনত চোৱা চিতা আৰু নিজৰ মন প্ৰদেশক অলপমান আলপচাল ধৰিব পৰা আৰু বুজি পোৱা হোৱাটোৱে আমি বিচাৰোঁ আৰু আমিও বেছি মানে টকা পইচাই আন্তঃ আৰু খালী হ'লে মাতিম দে বুলি কৈ ধৰিছে আমাক जेनेटाइए মোনা চোনা লৈ যে অ খাই বৈ মানে নেকি

how come i havent mentioned poor iike i eat which finely cut onions could have কৰি চাওঁ ভাত নোধুৱাই যেতিয়া সিহঁতি ভিতৰলৈ ডাইৰেক্ট গুচি গৈছে ভিতৰৰ পৰা ইয়াত আনলোডিং কৰিছে অঁ ডাইৰেক্ট আনলোডিং কৰিছে ভিতৰৰ পৰা কিন্তু আমাৰ বাহিৰতোতো লোডিংটো নহৈছে এই বুন্দে দি দি নথকা হ'লে আমি তেনেকৈ নিদি বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ'টো চাই গৈ আছে আৰু চাই থাকক সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টোতে আপোনালোকক জনাব বিচাৰিছোঁ সিহঁতৰ ষোল্ল বছৰ হৈ গ'ল বিয়া হোৱা আৰু সিহঁতৰ কোনো ল'ৰা ছোৱালী নাছিলে সেয়ে ভগৱানে এইবাৰ এওঁলোকক চকু মেলি চালে ছোৱালী এজনী দিছে প্ৰথমবাৰ সিহঁতি যেন বহুত আনন্দিত ছোৱালীজনী লৈ সেয়ে আপোনালোকৰ ওচৰত মই ক'ব বিচাৰিছোঁ ধৈৰ্যৰ ফল মিঠা মানুহে ধৈৰ্য ধৰিলে নিশ্চয় ফলটো দিব ভগৱানে আৰু ভগৱানে সহায় সহযোগ কৰিব আপোনালোকে সকলোৱে কোনো কাৰণতে ধৈৰ্য নহ'ব আৰু যাতে আপোনালোকে দেখিছে আমি বৰ্তমান খানা খাবলৈ আহিলোঁ সোমাই আৰু খানা খাবলৈ লৈছোঁ আৰু এইখিনি দেখিছে আমাৰ লাটোমণিয়ে আমাৰ গাঁৱৰে হয় আৰু আমি সকলোৱে একেলগতে বহিছোঁ আৰু মই এয়া দেখিছে আৰু মোৰ ছাইডত আমাৰ বেটা আছে আৰু এয়া মোৰ মানুহজন লগতে আমাৰ মোৰ ছাইডত আছে ভাগিন বোৱাৰী এজনী আৰু লগতে ভাগিন ল'ৰা এটা আমি এই পাঁচজন এখন টেবুলত বহি খানা খাবলৈ লৈছোঁ আৰু আপোনালোকক মই জনাওঁ যে ধুনীয়া আইটেমক খানা খুৱাইছে আৰু সকলো সকলোৱে যাতে ছোৱালীজনীকে আশীৰ্বাদ দিয়ক আৰু ভৱিষ্যতে ভাল ছোৱালী এজনীক হওক আৰু মাক বাপেকক চোৱা চিতাও কৰিব পৰাকৈ ভৱিষ্যতে যাতে মাক বাপেকৰ মনৰ সপোনবিলাক যাতে পূৰণ কৰিব পৰাকৈ আৰু আপোনালোকৰ আশীৰ্বাদতে তাতে আপোনালোকে ভিডিঅ'টো চাই গৈ আছে এয়া আমাৰ খানা খোৱা হৈ গ'ল এতিয়া আমি ঘৰলৈ যাম আৰু আপোনালোকক যিহেতু মই জনালোঁ মানুহৰ ধৈৰ্য ধৰিলে নিশ্চয় ফলটো পোৱা যায় আৰু সকলোৱে পাব আৰু আপোনালোকে সকলোৱে ধৈৰ্য ধৰি থাকিব আৰু অধৈৰ্য নহ'ব